নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যবাসীৰ কাৰণে খন্দিয়াৰ কেবাটাও বিগ ব্ৰেকিং নিউজ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ, ইছলামৰ নীতি নিয়ম মানি অভিনয় জগত এৰিছে এগৰাকী অভিনেত্ৰীয়ে। নিজৰ ইছলামৰ নীতি নিয়ম মানি লৈ এগৰাকী অভিনেত্ৰীয়ে নিজৰ অভিনয় জগত ত্যাগ কৰিছে আৰু এই অভিনেত্ৰীজনৰ নাম হৈছে এনাম ফায়াজে। অভিনয় জগত এৰি ইছলামৰ নীতি আদৰ্শেৰে চলাৰ লক্ষ্য এনামত, এয়া স্ক্ৰীনত দেখিবলৈ পাইছে অভিনেত্ৰীজন। এই অভিনেত্ৰীগৰাকীয়ে ইছলামৰ নীতি আদৰ্শৰ বাবেই এৰিছে অভিনয় জগত। অভিনয় জগত এৰি ইছলামৰ নীতি আদৰ্শেৰে চলাৰ লক্ষ্য হাতত লৈছে এই অভিনেত্ৰীগৰাকীয়ে। ইছলামিক জীৱনশৈলীৰে জীৱনটো চলাই নিয়াৰ লক্ষ্য হাতত লৈছে এনাম ফায়াজ নামৰ এই অভিনেত্ৰীগৰাকীয়ে। ৰূপালী পৰ্দাৰ জনপ্ৰিয় এনামে ইছলামৰ নীতি আদৰ্শৰ বাবেই লৈছে এই ডাঙৰ সিদ্ধান্ত। পাকিস্তানৰ জনপ্ৰিয় অভিনেত্ৰীগৰাকীয়ে পিন্ধি লৈছে হিজাব, পিন্ধি লৈছে বুৰ্খা। ইছলামৰ নীতি আদৰ্শৰ হিজাব আৰু বুৰ্খা পিন্ধিছে অভিনেত্ৰীগৰাকীয়ে। মুঠতে অভিনয় জগত সম্পূৰ্ণ এৰিছে ইছলামৰ বাবেই। গ্লেমাৰ জগতৰ পৰা চিৰ বিদায় লৈছে অভিনেত্ৰীগৰাকীয়ে। আজি খণ্ডৰ পৰৱৰ্তী আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে, এইবাৰ মহানগৰীত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। পৰকীয়া প্ৰেমৰ বাবেই শাহুক স্বামীক হত্যা কৰি টুকুৰা টুকুৰকৈ কাটি ফ্ৰিজত ভৰাই থৈছে বোৱাৰীয়ে। পৰকীয়া প্ৰেমৰ বাবে নিঃসংগ হত্যাকাণ্ড সংঘটিত হৈছে। ক'ত এই ঘটনা সংঘটিত হৈছে চাওঁ আহক প্ৰতিবেদন। স্বামী আৰু শাহুক টুকুৰা টুকুৰকৈ কাটি ফ্ৰিজত ভৰাই থৈছে এগৰাকী বোৱাৰীয়ে। তিনিদিন ফ্ৰিজত ৰাখি মৃতদেহৰ টুকুৰা পেলাই দিছে মেঘালয়ৰ ডাউকিত। প্ৰায় ছমাহ পূৰ্বে সংঘটিত হৈছিল এই লোমহৰ্ষক ঘটনা। অভিযোগ অনুসৰি পৰকীয়া প্ৰেম আৰু ধনৰ লালসাতেই বোৱাৰী বন্দনা কলিতাই এই ঘটনা সংঘটিত কৰিছে বুলি জানিব পৰা গৈছে। পৰকীয়া প্ৰেমিক আৰু প্ৰেমিকৰ বন্ধুৰ সৈতে মিলি স্বামী আৰু শাহুৰেকক নৃশংসভাৱে হত্যা কৰিছিল মহিলাগৰাকীয়ে। 2022 চনত আগষ্ট মাহত মাতৃ পুত্ৰৰ নিৰুদ্দেশ হোৱা বুলি নুনমাটিক থানাত মহিলাগৰাকীয়ে দাখিল কৰিছে এখন এজাহাৰ আৰু তাৰ পিছতে তদন্তত নামি পৰিছিল আৰক্ষীৰ দল। কিন্তু এই ঘটনাৰ কোনো ক্লু পোৱা নাছিল। কিন্তু কিছুদিন পূৰ্বে মহিলাগৰাকীয়ে পুনৰ এখন এজাহাৰ দাখিল কৰিছে শাহুৰেকৰ একাউণ্টৰ পৰা কোনো লোকে ধন উলিওৱা বুলি। কিন্তু আৰক্ষীৰ তদন্তত পোহৰলৈ আহিল যে এজাহাৰকাৰী বন্দনা কলিতাইহে একাউণ্টৰ পৰা উলিয়াইছিল ধন। লগে লগে আৰক্ষীয়ে বন্দনা কলিতাক আটক কৰি জেৰা অব্যাহত ৰাখিছে। সেই জেৰাত পোহৰলৈ আহে এই চাঞ্চল্যকৰ ঘটনা। বন্দনাৰ লগতে হত্যাকাণ্ডৰ সহযোগ কৰা পৰকীয়া প্ৰেমিক আৰু প্ৰেমিকৰ বন্ধুজনকো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। হত্যাৰ বলি হোৱা বন্দনাৰ স্বামীৰ নাম হৈছে অমৰজ্যোতি দে আৰু শাহুৰ নাম হৈছে শংকৰী দে। অভিযোগ মতে দুয়োকে হত্যা কৰি বন্দনাই টুকুৰা টুকুৰ কৰি মৃতদেহ ফ্ৰিজত ভৰাই ৰাখিছিল। আজিৰ খণ্ডৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে, এইবাৰ ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ বাবে আহি পৰিছে অত্যন্ত ভাল খবৰ, কিয়নো এইবাৰ ক্ষুদ্ৰ ব্যৱসায়ীসকলে লাভ কৰিব 10 লাখ টকা। ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ বাবে আছে অত্যন্ত ভাল খবৰ, ঘৰতে বহি ক্ষুদ্ৰ ব্যৱসায়ীসকলে লাভ কৰিব 10 লাখ টকা। প্ৰধানমন্ত্ৰী মুদ্ৰা আঁচনিৰ জৰিয়তে লাভ কৰিব এই ডাঙৰ সুবিধা। আজিৰ খণ্ডৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে, এইবাৰ পঞ্চায়তৰ সভাপতিক এইবাৰ ৰাইজে দিলে পহুখেদা। অৰুণোদয় আঁচনিৰ নামত কেলেংকাৰীৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে পঞ্চায়তৰ সভাপতিৰ বিৰুদ্ধে। আমি দুখীয়া মানুহে কেৱল অৰুণোদয় নাপাওঁ, আমি দুখীয়া মহিলাই কিয় অৰুণোদয় নাপাওঁ বুলি অভিযোগ উত্থাপন হৈছে। অৰুণোদয় আঁচনি নোপোৱা মহিলাৰ তীব্ৰ ক্ষোভ চৰকাৰৰ বিৰুদ্ধে। বিজেপি চৰকাৰৰ অৰুণোদয় আঁচনিত চৰম দুৰ্নীতি চলিছে। বিজেপি চৰকাৰৰ অৰুণোদয় আঁচনিত চৰম দুৰ্নীতি
ঘুষ নিদিলে অরুণোদয় আঁচনি লাভ নকৰে দৰিদ্ৰ মহিলা আৰু পৰিয়ালৰ লোকে। অরুণোদয় আঁচনি দিয়াৰ নামত ঘুষ লোৱা পঞ্চায়তৰ সভাপতিক আজি ৰাইজে প্ৰশোক খেদা দিছে। গোৱালপাৰাৰ জলেশ্বৰৰ গুৰিয়াটা পঞ্চায়তৰ সভাপতি কৌতিক চন্দ্ৰ বৰ্মনক আজি ৰাইজে দিলে প্ৰশোক খেদা। দৰিদ্ৰ প্ৰকৃত হিতাধিকাৰীক বঞ্চিত কৰি স্বজন তুখৰেৰে দিছিল অৰুণোদয় আঁচনি আৰু এই অভিযোগত আজি ৰাইজে দিছে প্ৰশোক খেদা পঞ্চায়ত সভাপতিক। পঞ্চায়তৰ সভাপতিৰ দুৰ্নীতিৰ বিৰুদ্ধে খ খ মহিলাই সাব্যস্ত কৰিছে তীব্ৰ প্ৰতিবাদ। অৱশেষত ধুমেৰঘাট আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰিছে এই উত্তপ্ত পৰিস্থিতি। খঞ্জীয়াৰ আন এটা ডাঙৰ খবৰ হৈছে ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ আহি আছে পবিত্ৰ ৰমজান মাহ আৰু এই বছৰৰ প্ৰথমটো ৰোজা কেতিয়া চাওঁ আহক প্ৰতিবেদন জনাই আছো সম্পূৰ্ণ তথ্য। ৰমজান মাহ আহি আছে, পবিত্ৰ ৰমজান মাহ সমাগত, ৰমজান মাহ আহি আছে ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ মাজে। ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ ৰমজান মাহ সমাগত প্ৰথমটো ৰোজা কেতিয়া হ'ব? চৌদি আৰৱত 23 মাৰ্চত প্ৰথমটো ৰোজা হোৱাৰ সম্ভাৱনা আছে। ইতিমধ্যে ইছলাম ধৰ্মাৱলম্বী লোকসকল সাজু হৈ পৰিছে পবিত্ৰ ৰমজান মাহৰ কাৰণে। চৌদিৰ অল কাছিফ বিশ্ববিদ্যালয়ৰ প্ৰাক্তন অধ্যাপকৰ এই দাবী এই দাবী কৰিছে চৌদিৰ বতৰ বিজ্ঞান ছচাইটিৰ উপাধ্যক্ষ ডক্টৰ আব্দুল্লাহ অল মছন্দে। এই বছৰ ৰমজান মাহৰ প্ৰথমটো ৰোজা 23 মাৰ্চত পৰাৰ সম্ভাৱনা আছে। সূৰ্য আৰু চন্দ্ৰৰ সংযোগ 21 মাৰ্চৰ নিশা 8:23 পৰিব। এই সমগ্ৰ প্ৰক্ৰিয়াৰ প্ৰতি লক্ষ্য ৰাখি চৌদিত 23 মাৰ্চৰ প্ৰথমটো ৰোজা হোৱাৰ সম্ভাৱনা আছে। ইয়াৰ লগতে প্ৰথমটো ৰোজা 14 ঘণ্টাৰ বাবে হ'ব বুলি মত প্ৰকাশ কৰা হৈছে। আজি সন্ধিয়াৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে বিজেপিত গো মাংস খোৱাত কোনো নিষেধাজ্ঞা নাই, ময়ো খাওঁ। এই মন্তব্য কৰিছে মেঘালয়ৰ ৰাজ্যিক সভাপতিয়ে। মেঘালয়ত এতিয়া গৰম হৈ পৰিছে ৰাজনৈতিক বতাহ। ৰাজ্যখনত অহা 27 ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'ব বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণ। ইয়াৰ বাবে প্ৰতিটো দলে নিজা নিজা কৌশলেৰে চলাই গৈছে নিৰ্বাচনী প্ৰচাৰ। কনৰাড চাংমা নেতৃত্বত চলি থকা NPPৰ চৰকাৰক জোৰদাৰ সমালোচনাৰে ক্ষমতাচ্যুত কৰাৰ লক্ষ্যৰে জোৰদাৰ প্ৰচাৰ অভিযানত ব্যস্ত হৈ পৰিছে বিজেপি। ইয়াৰ মাজতে বিজেপিৰ ৰাজ্যিক সভাপতি আৰ্নেষ্ট মাউৰিয়ে বিজেপিত গো মাংস খোৱাত কোনো ধৰণৰ নিষেধাজ্ঞা নাই বুলি কৰা মন্তব্যই এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে ৰাজনৈতিক মহলত। এটা সংবাদ মাধ্যমৰ আগত দিয়া সাক্ষাৎকাৰত মাউৰিয়ে কয় যে বিজেপিত গো মাংস খোৱাত কোনো বাধা নাই, তেওঁ নিজে গো মাংস খাই ইয়াক লৈ কোনো সমস্যা নাই বুলি তেওঁ মন্তব্য কৰিছে। বিজেপিৰ ভিতৰত ইয়াক লৈ কোনো সমস্যা নাই বুলি উল্লেখ কৰি তেওঁ পুনৰ কয় দলে কোনো জাতি ধৰ্মৰ কথা নাভাবে, আমি যি ইচ্ছা সেয়া খাব পাৰোঁ, আমাৰ খাদ্যাভাসত ই অন্তৰ্ভুক্ত হয়। ইয়াক লৈ বেলেগ ৰাজনৈতিক দলৰ সমস্যা কত বুলি তেওঁ মন্তব্য কৰিছে। হিন্দু ধৰ্মত গাই গৰুক পূজা কৰা হয় বুলি সোধা প্ৰশ্নৰ উত্তৰত বিজেপিৰ সভাপতিগৰাকীয়ে কয় যে আমি আমাৰ খাদ্যাভাস পালন কৰি আহিছোঁ, মেঘালয়ত অধিকাংশই গো মাংস ভক্ষণ কৰে আৰু ইয়াক লৈ ইয়াত কোনো ধৰণৰ নিষেধাজ্ঞা নাই বুলি আন এটা মন্তব্য কৰা পৰিলক্ষিত হৈছে। গো মাংসক লৈ কৰা মন্তব্যৰ সমান্তৰালকৈ বিজেপিৰ অধ্যক্ষগৰাকীয়ে 60খন আসনৰ বাবে হ'বলগীয়া নিৰ্বাচনত কমেও 34খন আসন লাভ কৰিব বুলি দাবী কৰে। ভিডিঅ'টো সমাপ্ত কৰাৰ আগতে আপোনালোক সকলোলৈ আকৌ এবাৰ ৰিকুৱেষ্ট কৰিছোঁ, চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব, পৰৱৰ্তী এনেধৰণৰ খবৰবোৰ চাবৰ কাৰণে আপোনালোকে ছাবস্ক্ৰাইব কৰি ছাইডত থকা ন'টিফিকেশ্যনটো অল কৰি ৰাখিবলৈ নাপাহৰিব।